কিছুমান এনেকুৱা ঘৰ আছে য'ত তুলসী গছ ৰুব নালাগে, ইয়াৰ ফলত বহুত ক্ষতি হয়। আৰু তিনি ধৰণৰ এনেকুৱা মহিলা আছে যিয়ে তুলসী গছ ৰুব নালাগে তথা তুলসীৰ পূজাও কৰিব নালাগে, ইয়াৰ ফলত তুলসী মা ক্ৰোধিত হ'ব। হিন্দু শাস্ত্ৰবোৰত তুলসী গছক সৰ্বশ্ৰেষ্ঠ অতি উত্তম মানা হয়। এনেকুৱা হিন্দু মানুহ প্ৰায় নাই যাৰ ঘৰত তুলসী গছ নাই। তুলসী গছৰ পূজা প্ৰত্যেক মানুহৰ ঘৰতে কৰা হয়। কিন্তু আপুনি জানেনে, হিন্দু ধৰ্মত এনেকুৱা এখন ঘৰ আছে যিখন ঘৰত তুলসীৰ গছ কেতিয়াও ৰুব নালাগে। তুলসীৰ গছ থাকিলে সেই ঘৰখনত পাপ হয়, গোটেই পৰিয়ালটোৱে তুলসী মাৰ ক্ৰোধৰ সন্মুখীন হ'ব লগা হয়, ফলত সেই ঘৰখন হৈ যাব গৰীব। আৰু তিনিজনী মহিলাই তুলসী গছৰ পূজা কৰিব নালাগে, ইয়াৰ ফলত বহুত পাপ হয় আৰু সেই ঘৰখন ধ্বংস হৈ যাব পাৰে। আহক এতিয়া সেই বিষয়ে বিতংভাৱে জানি লওঁ। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনালোকক আপোনাৰ আপোন চেনেল আসামিজ এষ্ট্ৰলজিলৈ। ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট বক্সত জয় মা লক্ষ্মী লিখিব। আৰু আপুনি যদি আমাৰ চেনেলটোত নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব। আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে আমি আলোচনা কৰিব ওলাইছোঁ সেই তিনি ধৰণৰ মহিলাৰ বিষয়ে যিসকলে তুলসীৰ পূজা কৰিব নালাগে। এনেকুৱা ক্ষেত্ৰত তুলসী গছৰ আশে পাশেও এই তিনি ধৰণৰ মহিলা যাব নালাগে। যিসকল মহিলাৰ পিৰিয়ডৰ সময় চলি থাকে সেইসমূহত তেওঁলোকে তুলসী গছৰ পূজা তথা তুলসী গছৰ ওচৰে পাঁজৰেও থাকিব নালাগে। এইসকল মহিলাই তুলসী গছত পানীও দিব নালাগে, পূজা পাঠ কৰিব নালাগে। যদি জানি বুজিও আপুনি এনেকুৱা কৰে তেনেহ'লে তুলসী মা ক্ৰোধিত হৈ যাব। দ্বিতীয়জনী মহিলা হ'ল যিসকল মহিলাৰ অৰ্ধবিবাহ হৈছে। অৰ্ধবিবাহ মানে হ'ল যিসকল মহিলাই হোমক সাক্ষী কৰি বিবাহ হোৱা নাই তেওঁলোকে তুলসী গছত পূজা কৰিব নালাগে। যিবোৰ সম্পৰ্ক সমাজে মানি লোৱা নাই এইবোৰ সম্পৰ্ক সমাজৰ বাবে কলংক হয়। এজনী বিবাহিত মহিলাই তেতিয়াই সমাজৰ মাংগলিক কাৰ্যবোৰত অংশ ল'ব পাৰে যেতিয়া তেওঁ অগ্নিক সাক্ষী কৰি বিবাহ হয়। এনেকুৱা বিবাহবোৰক শাস্ত্ৰত সৰ্বশ্ৰেষ্ঠ মানা হয়। এনেকুৱা ক্ষেত্ৰত অৰ্ধবিবাহ হ'লে তুলসীৰ পূজা কেতিয়াও কৰিব নালাগে, তুলসীৰ ওচৰে পাঁজৰেও সেইসকল মহিলাই যোৱাটো উচিত নহয়। কুমাৰী কন্যাসকলে তুলসীৰ পূজা কৰিব পাৰে, ইয়াৰ ফলত মা লক্ষ্মী বহুত সন্তুষ্ট হয়। তৃতীয় মহিলাগৰাকী হ'ল যিসকল মহিলাৰ অপবিত্ৰ হয়, যি মহিলাই নিজৰ স্বামীক শ্ৰদ্ধা ভক্তি নকৰে তেওঁলোকে তুলসীৰ পূজা কৰিব নাপায়। তেওঁলোকে তুলসী গছৰ পূজা কৰিলে মা লক্ষ্মী সন্তুষ্ট নহয়। এতিয়া কোনবোৰ ঘৰত তুলসী গছ ৰুব নালাগে জানি লওঁ আহক। হিন্দু ধৰ্মত সকলোৱে ঘৰত তুলসী গছ ৰোৱা হয়, কিন্তু বহুত ব্যক্তি আছে যিসকলে পাহৰি যায় যে তুলসী গছত নিয়মিত পূজা অৰ্চনা কৰিব লাগে, তুলসী গছত জল অৰ্পণ কৰিব লাগে, চাকি জ্বলাব লাগে। যদি আপুনি এইবোৰ কৰিব নোৱাৰে তেনেহ'লে তুলসী গছ ঘৰত ৰুব নালাগে। মা লক্ষ্মী ক্ৰোধিত হৈ যায়, গোটেই ঘৰখন ধ্বংস হৈ যায়। শাস্ত্ৰত কোৱা হৈছে যে তুলসী গছ সেইখন ঘৰতে ৰুব লাগে য'ত নিয়মিতভাৱে তুলসী গছত পূজা অৰ্চনা কৰা হয়, মা তুলসীৰ সেৱা কৰা হয়। মা তুলসীৰ সেৱা কৰা ব্যক্তিসকলে মা তুলসীৰ সদায় আশীৰ্বাদ পায়। সেইখন ঘৰত কেতিয়াও একো বস্তুৰে অভাৱ নহয়, মা লক্ষ্মী সেই ঘৰখনত প্ৰতি আকৰ্ষিত হয়। তুলসী গছ সেইখন ঘৰতে ৰুব লাগে য'ত তুলসী গছক সদায় সন্মান তথা শ্ৰদ্ধা ভক্তিৰে চোৱা হয়, নহ'লে তুলসী গছ শুকাই যায়। যদি আপুনি মা লক্ষ্মীৰ কৃপা সদায় পাই থাকিব বিচাৰে লগতে তুলসী মাৰ কৃপা পাই থাকিব বিচাৰে তেনেহ'লে কমেণ্ট বক্সত লিখিব, মা তুলসী আমাৰ ঘৰলৈ স্বাগতম জনাইছোঁ। আমি আহিম আকৌ এটা নতুন ভিডিঅ'ত, তেতিয়ালৈ নমস্কাৰ।